নমস্কাৰ বন্ধুসকল, ষ্টক মাৰ্কেট জ্ঞানৰ আন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে বহুত স্বাগতম জনাইছোঁ। তো বন্ধুসকল, আজি আমি আলোচনা কৰিম এইটো ভিডিঅ'ত ষ্টক মানে এটা অভাৰ ভেলুড কেতিয়া বুলি কওঁ আমি আৰু বা আণ্ডাৰ ভেলুড বুলি কেতিয়া কওঁ। হয় বন্ধুসকল, এইটো বহুতৰ কুৱেশ্যন থাকে যে দাদা এইটো কওকচোন কেনেকৈ আমি অভাৰ ভেলুড ষ্টক বা আণ্ডাৰ ভেলুড ষ্টক আমি সেইটো কেনেকৈ গম পাম। তো বন্ধুসকল, বেছি দীঘল ভিডিঅ' নহয়, স্কিপ কৰি একেবাৰে নাচাব, বহুত সুন্দৰ এটা নলেজ পাব বুলি মই ভাবোঁ। আৰু যিসকলে জানে তেওঁলোকেতো ভিডিঅ'টো আপোনালোকে নাচালে হ'ব, কিন্তু যিসকল বিগিনাৰ্ছ তেওঁলোকৰ কাৰণে বনাইছোঁ। আপোনালোকে ভিডিঅ'টো একেবাৰে স্কিপ কৰি নাচাব বন্ধুসকল। এটা সৰু ট্ৰিক্স দেখাই দিম আপোনালোকক, তাৰ সহায়ত আপোনালোকে আৰামছে আজিৰ পৰা এই ভিডিঅ'টো চালে আপোনালোকে আৰু কেতিয়াও আণ্ডাৰ ভেলুড হয়নে ষ্টকটো অভাৰ ভেলুড হয় সেইটো বেলেগক সুধিব লগা দৰকাৰ নপৰিব। তো বন্ধুসকল স্কিপ কৰি নাচাব। তো বন্ধুসকল, আমি ভিডিঅ'টোলৈ আগবাঢ়োঁ, কিন্তু তাৰ আগত নিশ্চয় ৰিকুৱেষ্ট কৰিব বিচাৰিম, যদি ষ্টক মাৰ্কেট জ্ঞান চেনেলটোলৈ কোনোবা ফাৰ্ষ্ট টাইম আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু তাৰ কাষত থকা বেল নটিফিকেশ্যন আইকনটো প্ৰেছ কৰি দিব, যাতে এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকে সদায় পাই থাকে। তো বন্ধুসকল, আমি ভিডিঅ'টোলৈ আগবাঢ়োঁ। তো বন্ধুসকল, যদি আপোনালোকে ষ্টক এটা যদি আপোনালোকে অভাৰ ভেলুড নে আণ্ডাৰ ভেলুড সেইটো যদি গম পাব খোজে, তেতিয়াহ'লে আপোনালোকে এটা বস্তুৱে চাব লাগিব, সেইটো হ'ল ষ্টক পি আৰু এটা হ'ল ছেক্টৰ পি। হয় বন্ধুসকল, এই দুটাৰ ওপৰত কম্পেয়াৰ কৰিব লাগিব আপুনি। যোনটো ষ্টক আপুনি মানে ইন দ্য চেন্স যোনটো ষ্টক আপুনি চিলেক্ট কৰিছে সেইটো ষ্টকৰ পি চাব লাগিব, আৰু সেই ষ্টকটো যোনটো ছেক্টৰত কাম কৰে সেই ছেক্টৰটোৰো পি চাব লাগিব। আমি তেতিয়াই গম পাম। কেনেকৈ আমি নেক্সট শ্লাইডখনত গম পাম, আপোনালোকে চাব। এটা উদাহৰণ দি আপোনালোকক দেখুৱাই আছোঁ। যেনেকৈ এইটো এটা ষ্টকৰ লৈছোঁ, মাহিন্দ্ৰা এণ্ড মাহিন্দ্ৰা লিমিটেড। কোনো ধৰণৰ বাইং চেলিঙৰ ৰিকমেণ্ডেশ্যন একেবাৰে নহয় দেই বন্ধুসকল, এইটো জাষ্ট নলেজ পাৰপাজৰ কাৰণে আনিছোঁ। আপোনালোকে নলেজটো লওক, তাৰপিছত নিজে বিচাৰক ষ্টক। তো বন্ধুসকল চাওক, মাহিন্দ্ৰা এণ্ড মাহিন্দ্ৰাৰ ইয়াত চাব পি ৰেচিঅ' দেখিছেনে, এইটো হ'ল 22.72, আৰু তাৰপিছত ছেক্টৰ পি দেখিছেনে 143.09। ইয়াৰ মিনিং কি জানেনে বন্ধুসকল? ষ্টক পিৰ মিনিংটো মই আগতে কৈছোঁ। ষ্টক পিৰ মিনিংটো হ'ল আপুনি মানে এই ষ্টকটোত 22 টকা দিলে 1 টকা ইনকাম হ'ব। আপোনালোকে এনেকৈ গম পাব যে পি মানে ডেফিনেশ্যন এইটো আপোনালোকে এনে জাষ্ট জানি লওক যে আপোনালোকে এই ষ্টকটোত মানে মাহিন্দ্ৰা এণ্ড মাহিন্দ্ৰা ষ্টকটোত 22 টকা দিলে 1 টকা ইনকাম হোৱাৰ চান্স আছে। আৰু ছেম বন্ধুসকল, এই যোনটো ছেক্টৰ, যিটো ছেক্টৰত কাম কৰে, মানে এইটো অটো কোম্পানী, তো অটো ছেক্টৰত কাম কৰিব। তো অটো ছেক্টৰত আপোনালোকে পি দেখিছেনে কিমান? 143। মানে কোনটো বেছি বন্ধুসকল? নিশ্চয় ছেক্টৰটো বেছি। তো ছেক্টৰতকৈ যদি ষ্টকৰ পিটো সৰু হয় বন্ধুসকল, আৰু এবাৰ কৈছোঁ, যদি ছেক্টৰৰ পিটোতকৈ যদি ষ্টকৰ পিটো সৰু হয়, তেতিয়াহ'লে আমি এই ষ্টকটোক ক'ম আণ্ডাৰ ভেলুড ষ্টক। মনত ৰাখিব। আৰু এটা উদাহৰণ দি বুজাই আছোঁ। ছেম আপোনালোকৰ এটা ষ্টক লৈছোঁ, আদানী গ্ৰীণ এনাৰ্জি লিমিটেড। খুব ফেমাছ ষ্টক বন্ধুসকল, আৰু আমাৰ ৰিটেইল ইনভেষ্টৰ বহুত বেয়াকৈ ফচিব এইটো ষ্টকত। আৰু মোৰ যদি কোনোবা যদি ছাবস্ক্ৰাইবাৰ এনেকৈ এইটো ষ্টকত আছে, যদি প্ৰফিট আছে লছ হৈছে ওলাই আহক বন্ধুসকল। মইতো এইটো ষ্টক একেবাৰে ভাল নাপাওঁ, কাৰণ এইটো ষ্টকে কিয় ভাল নাপাওঁ আপোনালোকে অলপ পিছত নিজে গম পাব। ইয়াত চাওক বন্ধুসকল, ষ্টকৰ পিটো চাওক কিমান, 644 ৰুপিজ। তো বন্ধুসকল, ইয়াত 644 ৰুপিজ দিলে আপোনালোকে 1 টকা ইনকাম হোৱাৰ চান্স আছে। তাৰ লগত ছেক্টৰটোৰ পি দেখিছেনে বন্ধুসকল? সেই ছেক্টৰটো যোনটো গোটেই ছেক্টৰটোত যদি আপুনি ইনভেষ্ট কৰে, অকল 27 ৰুপিজ দিলে 1 টকা আপোনাৰ ইনকাম হ'ব পাৰে। তো আপোনালোকে নিজে কওকচোন, গোটেই ছেক্টৰটোত ইনভেষ্ট কৰিব নে অকল এই ষ্টকটোত কৰিব? এই ছেক্টৰটোত গোটেই ইনভেষ্ট কৰিলে আপুনি 1 টকা ইনকাম কৰিবৰ কাৰণে অকল 27 ৰুপিজ দিলে হ'ব। আৰু এই যদি পাৰ্টিকুলাৰ ষ্টকটোত আদানী গ্ৰীণ এনাৰ্জি লিমিটেড, এই পাৰ্টিকুলাৰ ষ্টকটোত যদি আপোনালোকে ইনভেষ্ট কৰে 644 ৰুপিজৰ ওপৰত আপোনালোকে 1 টকা ইনকাম কৰিব পাৰিব। তো আপোনালোকে ভাবক ক'ত আপোনালোকৰ লাভ হৈ আছে এইটো ষ্টকত। তো বন্ধুসকল, ইমান ধৰণৰ হাই পি, মানে এতিয়া আপোনালোকে এইটো কি বুলি ক'ব? যেতিয়া ছেক্টৰৰ পিতকৈ যেতিয়া ষ্টক পিটো ওপৰত থাকে, তো এইটোক আমি কি ক'ম? অভাৰ ভেলুড। মানে মাৰ্কেটে অভাৰ ভেলু কৰি আছে। তো বন্ধুসকল, এনেকুৱা 644 পি ষ্টক বেছি দিন যে ছাষ্টেইন কৰি থাকিব মই একেবাৰে নাভাবোঁ বন্ধুসকল। কিবা কাৰণত যদি ভাৰতীয় জনতা পাৰ্টি মানে বিজেপি কিবা কাৰণত যদি হাৰে বন্ধুসকল, তো আদানীৰ গোটেইকেইটা ষ্টকে লোৱাৰ চাৰ্কিট মাৰা আৰম্ভ কৰিব। আপোনালোকে বেচিব চান্স নাপায়। তো 2024 আগত যদি কোনোবা আছে আদানীত যিকোনো ষ্টকত, আপোনালোকে ওলাই আহক। এইটো ফ্ৰী এডভাইচ দিছোঁ, লেনা হেতে লো ৱাৰনা জানি লো। তো বন্ধুসকল, তো আশা কৰোঁ আপোনালোকে এই বস্তুটো বুজি পাইছে যে অভাৰ ভেলুড ষ্টক আৰু আণ্ডাৰ ভেলুড ষ্টক কেনেকৈ বিচাৰি ল'ব লাগিব। আৰু ক'ত বিচাৰিব বন্ধুসকল? টিকাৰ টেপ বুলি এটা ৱেবছাইট আছে। তো আপোনালোকে টিকাৰ টেপ ৱেবছাইটত যাব, গৈ পেলাই বা এপো আছে, এপটোত খুলি কৰিব, যিকোনো ষ্টক এটা মাৰি দিব, তাতে আপোনালোকৰ পি ৰেচিঅ' আহিব আৰু ছেক্টৰ পি একেলগে আহি যাব। আৰু বহুত আছে বেলেগে, ইটি মাৰ্কেটতো আছে, আপোনালোকে মানি কণ্ট্ৰলতো চাব পাৰে, চবতে চাব পাৰে বন্ধুসকল। আপোনালোকে য'তে ইচ্ছা তাতে চাব।
এই দুটা কম্পেয়াৰ কৰি সদায় চাব বন্ধুসকল। আৰু মই কওঁ যদি অভাৰ ভেলুড ষ্টক বহুত বেছি অভাৰ ভেলুড ষ্টক বন্ধুসকল তেতিয়াহ'লে সেই ষ্টকটোৰ ফালে আপোনালোকে নাযাব ইনভেষ্ট কৰিবৰ কাৰণে। তো এইখিনি আছিল বন্ধুসকল, আপোনালোকক আজি অলপ নলেজ দিম বুলি ভাবিলোঁ। তো ভিডিঅ'টো বনালোঁ, কেনেকুৱা পালে ক'বচোন বন্ধুসকল কমেণ্ট কৰি, আৰু যদি ভাল পালে নিশ্চয় লাইক কৰিব। তো বন্ধুসকল আজিলৈকে আহিছোঁ, নেক্সট ভিডিঅ'ত লগ পাম, তেতিয়ালৈকে বাই বাই।